সুমি আহি আছে। নো মেকআপ লুকত কেমেৰাৰ সন্মুখত সুমি। সুমিৰ ঘোষণা, মই আজি আত্মসমৰ্পণ কৰিম। নমস্কাৰ বন্ধু বান্ধৱীসকল, এনি টাইম খবৰলৈ পোনপ্ৰথমে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ইমান দিনে সুমিৰ পৰা পলাতক অৱস্থাত থকাৰ পিছত আজি কিয় হঠাৎ এনেকৈ ভিডিঅ' বনালে, কিয় আত্মসমৰ্পণ কৰিব, আৰু ইমান দিনে ক'ত আছিলে, ক'ত লুকাই আছিলে, কাৰ পৰা সহায় সহযোগিতা পাইছিল, অসমৰ কোন নেতা মন্ত্ৰী বা কোন অভিনেত্ৰী অভিনেতাই সুমি বৰাক হেল্প কৰিছিল এনেদৰে লুকাই থাকিবলৈ, কমপ্লিট ডিটেইলছ আপোনালোকে ভিডিঅ'ত পাব। লগতে সুমি বৰাই আত্মসমৰ্পণ কৰিম বুলি কোৱা ভিডিঅ'টো আপোনালোকক মই প্লে কৰি দিছোঁ। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। মই ইমান দিনে একো মাত মাতিব পৰা নাই, কাৰণ ইমান হেৰেচমেণ্ট, ইমান মেণ্টেল হেৰেচমেণ্ট, যোনটো কেতিয়াও মই ভবাই নাছিলোঁ হ'ব বুলি, সেইখিনি মই পাৰ কৰিব লগা হৈছে। মেণ্টেলি প্ৰস্তুত নাছিলোঁ কোনো ধৰণৰ কথা ক'বলৈ বা কিবা ষ্টেটমেণ্ট দিবলৈ। সেইটো কাৰণে 7 দিন মই যেনে যেনে কটালোঁ, কিন্তু এতিয়া জোখতকৈ বহুত বেছি অপপ্ৰচাৰ চলিছে, বহুত ধৰণে মোক সাঙুৰ খুৱাইছে বিভিন্ন ক্ষেত্ৰত। ন্যায়ালয়ে মোক দুখী কৰাৰ আগতে নিউজ মিডিয়াই মোক দুখী কৰি মোক এতিয়ালৈকে ফাঁচি দিছে। মোক অলৰেডি মই দুখী বুলি কথা কৈছে, আৰু বহুত ধৰণৰ নিউজ, বিভিন্ন ধৰণৰ নিউজত মোৰ কেছটোৱে ট্ৰেডিঙৰ ওপৰত আছিলে, কিন্তু এতিয়া কেছটো অকল মোৰ ওপৰত হৈ গ'ল। আজি ফাইনেলি বহুত দিনৰ পিছত সাহস কৰি মই চাৰেণ্ডাৰ কৰিব ওলাইছোঁ। মই ফুল কপৰেট কৰিম পুলিচৰ লগত। ইমান দিনে পৰিশোধ কৰা নাছিলোঁ, মই পলাই ক'তো থকা নাই, মই লুকাই আছিলোঁ অকণমান, মই কৰা নাছিলোঁ সহ্য কৰিবলৈ। ইমান সহজ নহয় নিউজ এটা শুনি থকা বা নিউজ এটা কৰি থাকিলে, যি মন যায় তাকে কৈ আছে, কোনো ধৰণৰ তথ্য নোহোৱাকৈ কথা কৈ আছে। মই ভাবিছিলোঁ ইমানখিনি কেতিয়াও নিউজ মিডিয়াই নকৰে, ইমান তথ্য নথকাকৈ ইমান নিউজ হ'ব যায়, কিন্তু আজি নিউজৰ মিডিয়াৰ ফলত মই আজি দুখী। গোটেই মানুহৰ আগত মোৰ মান সন্মান, মোৰ মা দেউতা, মোৰ পৰিয়ালত গোটেইবোৰ উলংগ হৈছে, আৰু এতিয়া আৰু ধৈৰ্য ধৰিব পৰা নাই, চবৰে তাই সীমা থাকে। সেইটো কাৰণে আজি মই চাৰেণ্ডাৰ কৰিম, আৰু মোৰ বিশ্বাস যে তথ্য চাই ন্যায়ালয়ে ডিচিশ্যন ল'ব আৰু মিডিয়াৰ নিউজ চাই নহয়। তো আজি মই চাৰেণ্ডাৰ কৰিম আৰু মই ফুল কপৰেট কৰিম পুলিচৰ লগত, আৰু মোৰ বিশ্বাস যে যদি মই সত্য হয় মোৰ কোনো ধৰণৰ শাস্তি নহয়।